কৈছোঁ, যিহেতু তেওঁলোকৰ এটা ডিউটি থাকে কৰ্তব্য থাকে, কৰ্তব্যত অৱহেলা কৰিছে বুলি আমি জনসাধাৰণে ভাবি ল'ব লাগিব। যিহেতু এটা হাঁহ পানীটো মাৰি পেলাব পাৰি হয়, কিন্তু আমি যে জীৱটো আমি মানে নামাৰি তেখেতসকলক সংৰক্ষণ কৰিবৰ কাৰণে আমি তেওঁলোকক গতাবলৈ গৈছিলোঁ। গতাবলৈ যাওঁতে তেওঁলোকক যদি পোৱা নহৈছে, এইটো বৰ দুখৰ বিষয়, যিহেতু তেওঁলোকৰ 24 ঘণ্টাই ডিউটি থাকে। আৰু আমি বহুতো মুখত জানিব পাৰিছোঁ যে কৰ্তব্যত তেওঁলোকে বহুত অৱহেলা কৰে, মাত্ৰ যিকেইদিন বালিগাড়ীখন চলে সেইকেইদিনতহে তেওঁলোকৰ কৰ্তব্যত মানে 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 হেৰি হৈ থাকে, উপস্থিতি থাকে, নহ'লে তেওঁলোকে উপস্থিতি থকা দেখা নাযায়। আৰু আমাৰ ৰাইজে জনসাধাৰণে এই 5 বা 4 বন বিষয়াৰ মানে মানে উপস্থিতিত আমাৰ ইমান হেক্টৰ মাটিৰ যিটো মানে বনজ সম্পদ তেওঁলোকে সেইটো সংৰক্ষণ কৰি ৰাখিব নোৱাৰে। আমাৰ জনসাধাৰণৰ ইয়াৰ সম্পূৰ্ণ মানে ইণ্টাৰেষ্ট থকা হেতুকে আজি থকা এই সংৰক্ষিত বনাঞ্চলখন আজি সংৰক্ষিত হৈ থকা বুলি মই ভাবোঁ। সি এনেদৰে হয় তেতিয়াহ'লে এই মানে ডকাই সংৰক্ষিত বনাঞ্চলৰ যিজন 5 যদি কৰ্মচাৰী বা বিষয়া আছে, তেওঁলোকে যদি তেওঁলোকে যদি ডিউটিত যদি কৰ্তব্যত যদি অৱহেলা কৰে, তেতিয়াহ'লেতো আমাৰ এনেদৰেতো নচলিব বা নহ'ব। আৰু গতিকে ইয়াৰ এটা সদুত্তৰ বিচাৰি আমি জনসাধাৰণে চৰকাৰক জনাবলৈ বাধ্য হ'ম আৰু হৈছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰত।